প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজিৰ মোৰ এই ভিডিঅ'টোত মই ৰেষ্টুৰেণ্ট ষ্টাইলত কেনেকৈ দাল তড়কা বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, লগতে শ্বেয়াৰো কৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন দাল তড়কা বনাবলৈ আৰম্ভ কৰোঁ। দাল তড়কা বনাবৰ কাৰণে এয়া মই দাইল লৈছোঁ। এই দাইল মই বুটৰ দাইল আৰু ৰহৰ দাইল মিক্স কৰি লৈছোঁ। দাইলখিনি মই আগতীয়াকৈ 2 ঘণ্টামান তিয়াই ৰাখিছিলোঁ আৰু এয়া মই পানীৰ পৰা টুকি লৈছোঁ। এতিয়া এটা প্ৰেছাৰ কুকাৰত মই দাইলখিনি লৈ ল'ম। আৰু ইয়াত অকণমান মই নিমখ দিছোঁ আৰু অকণমান হালধি দিছোঁ আৰু দাইলখিনি ডুব যোৱাকৈ মই পানী দিছোঁ। ইয়াত দেখিছেনে দাইলখিনি মাত্ৰ ডুব যোৱাকৈ মই পানী দিছোঁ। এতিয়া এটা হুইচেল দি মই দাইলখিনি সিজাই ল'ম। প্ৰেছাৰটোৱে এটা হুইচেল মাৰিলে এতিয়া মই জুইৰ ফ্লেমটো অফ কৰি দিছোঁ। জুইৰ ফ্লেমটো অফ কৰি প্ৰেছাৰৰ ঢাকনখন লগালগ খুলি নিদিব, অলপ সময় ঠাণ্ডা হোৱাৰ পিছতহে খুলিব। এতিয়া কেৰাহীত এয়া মই ঘিউ লৈ লৈছোঁ। আপোনালোকেও দাল তড়কা বনাওঁতে সদায় ঘিউৱে ব্যৱহাৰ কৰিব আৰু ইয়াত অকণমান মই ৰিফাইন তেল দি দিম। এতিয়া ইয়াত মই অকণমান হিং দি দিছোঁ। এটা শুকান জলকীয়া দিছোঁ। ইয়াত জিৰা দিছোঁ। এয়া মই নহৰু লৈছিলোঁ, মিহি মিহিকৈ কুটি লৈছোঁ, তাত দিছোঁ। নহৰু দিয়াৰ পিছত খুব ভালদৰে এইদৰে লৰাই ল'ব। এতিয়া মই এই আদা লৈছিলোঁ, আদা মই পিহনাত পিহি লৈছোঁ, এই আদা দিছোঁ। আৰু মই এটা পিঁয়াজ লৈছিলোঁ, পিঁয়াজটো এইদৰে মই সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া ইয়াত মই পিঁয়াজ দি দিছোঁ। এতিয়া খুব ভালদৰে এইদৰে মই মিক্স কৰি ল'ম। জুইৰ ফ্লেমটো একেবাৰে কমত ৰাখি মই বনাইছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাকৈ প্ৰথমতে ভাজি ল'ম মই, তাৰপিছত ইয়াত মই বিলাহী দি দিম। পিঁয়াজখিনি অকণমান ৰঙচুৱা নিচিনা হৈ গৈছে, এতিয়া ইয়াত মই বিলাহী দি দিম। আৰু এতিয়া ইয়াত অকণমান মই নিমখ দি দিম। নিমখ যিহেতুকে দাইলখিনি বইল কৰোঁতে মই দিছিলোঁ, সেয়েহে এতিয়া মই কম পৰিমাণে নিমখ দিম, যাতে বিলাহীখিনি সোনকালে সিজি যায়। এতিয়া 2-3 মিনিটমানৰ কাৰণে মই ঢাকন মাৰি দিম। এতিয়া বিলাহীখিনি সিজি গৈছে। এতিয়া ইয়াত মই আধা চামুচৰ জোখত হালধি দিম, যিহেতুকে দাইলত মই হালধি আগতে দিছিলোঁ, আৰু আধা চামুচ মই ধনিয়া পাউডাৰ দিছোঁ। আৰু তেনেই কম পৰিমাণে মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ ৰং উঠিবৰ কাৰণে। এতিয়া মই খুব ভালদৰে লৰাই ল'ম।
আৰু ইয়াত মই এতিয়া দাইলখিনি দি দিম। এতিয়া খুব ভালদৰে লৰাই দিব আৰু 5-6 মিনিটমানৰ কাৰণে ঢাকোন মাৰি থৈ দিম। এতিয়া মই জুই ফ্লেমটো অকণমান বঢ়াই দিম। 5-6 মিনিটমান হৈ গৈছে। এতিয়া দেখিছেনে দাইলখিনি উতল আহিছে। এতিয়া ইয়াত মই আধা চামুচমান চেনি দি দিম। এতিয়া মই চেনি লৈছোঁ। এতিয়া দাইলখিনি প্ৰায় হৈ গৈছে। এতিয়া ইয়াৰ ওপৰত মই এটা তড়কা লগাই দাইলখিনি জুইৰ পৰা নমাই ৰাখিম। এতিয়া মই অকণমান ইয়াত ঘিউ লৈ লৈছোঁ। ঘিউখিনি গৰম হৈ গৈছে। ইয়াত মই কেইটামান জিৰা দি দিছোঁ। এতিয়া ইয়াত মই অকণমান কাশ্মীৰী লাল মিৰ্চ দি দিম আৰু এতিয়া দাইলখিনি হৈ গৈছে। দাইলখিনি নমাই ৰাখিব পাৰিব আৰু নমোৱাৰ আগে আগে অকণমান মই ইয়াত ধনিয়া পাত দি দিছোঁ।